বিধায়ক মনোরঞ্জন তালুকদারের মতে বিজেপি ভারতবর্ষের কারণে মূল শত্রু। বিজেপিক পাম লৈ থকা এজিপি আমি গুরুত্ব দিয়া নাই বলেও তেও গুরুত্বপূর্ণ মন্তব্য আগবঢ়ায়। প্রধানমন্ত্রী না থাকে তাতে জন্ম দিবা এটু অরুণ ছবি মই ইমানেই মিশা কথা আজি মাৰ্ক্সবাদীয়ে বৰপেটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে স্থিৰ সিদ্ধান্তলৈকে আমি কেতিয়াবাই আহিছিলোঁ। আমি জনায়ো দিছোঁ, সাংবাদিক মেল পাতি পেলাই আমাৰ প্ৰাৰ্থী ঘোষণা কৰিছে, মোকে এইবাৰ দলে প্ৰাৰ্থিত্ব দিছে আৰু আমাৰ এই নিৰ্বাচন পৰিচালনা কৰাৰ কাৰণে আজি আমি এখন কেন্দ্ৰীয় নিৰ্বাচনী কমিটি গঠন কৰাৰ কাৰণে সভা আহ্বান কৰিছোঁ। আপোনালোকে দেখিছে সভাত হাজাৰো অধিক মানুহ উপস্থিত হৈছে, বিশাল সভা অনুষ্ঠিত হৈ আছে। ইয়াৰ জৰিয়তে আমি কমিটি গঠন কৰি নিৰ্বাচনত কালিৰে পৰা জঁপিয়াই পৰিম। যিহেতু কা আন্দোলনৰ পৰা অসমৰ পৰা প্ৰতিটো প্ৰতিবাদ কৰি আছোঁ, আমি কৈছোঁ কা আমি নামানোঁ। কাৰণ কায়ে আমাৰ মুখৰ মাত নোহোৱা কৰিব। আপোনালোকে জানে নীলমণি ফুকনৰ দৰে কবিয়ে কৈছিল, কায়ে আমাৰ মাৰ মুখৰ মাত, আইৰ মুখৰ মাত কাঢ়ি নিব। হোমেন বৰগোহাঁইৰ দৰে সাহিত্যিকে কৈছিল, কা যদি গৃহীত হয় অসমীয়া সাহিত্য অসমীয়া ভাষাৰ প্ৰতি বিপৰ্যয় আহিব। সেই কা আজি জাপি দিবলৈ বিচাৰিছে বিজেপিয়ে আৰু অগপয় মৌনতাৰে সমৰ্থন জনাইছে। আমি কাৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়ি আছোঁ, এতিয়াও আছোঁ। আপোনালোকে দেখিছে পৰহিও আমি সৰ্বগত বিশাল সমাৱেশ কৰি পেলাই কাৰ বিৰোধিতা কৰিছোঁ। অকল গোটেই অসমতে প্ৰতিখন চহৰে নগৰে এতিয়া গাঁৱে ভূঁয়ে আমি কাৰ আন্দোলন লৈ যাব চেষ্টা কৰিছোঁ আৰু এই নিৰ্বাচনত কা এটা মুখ্য বিষয় হিচাপে আমি অসমীয়া মানুহৰ সন্মুখত কাক লৈ পেলাই কোনে আজি অসমীয়া জাতিক বিপদগ্ৰস্ত কৰি তুলিছে সেই কথা স্পষ্টভাৱে ক'ম। বিজেপি আৰু অগপয়ে আজি অসমক এই বিপৰ্যয়ৰ মাজলৈকে ঠেলি দিছে, এই প্ৰচাৰো আমি সংগঠিত কৰিম। যিহেতু আমিতো যুঁজিম, মইতো অগপক কোনো গুৰুত্ব দিয়া নাই, অগপ দলৰ সেই অস্তিত্বও নাই, কিন্তু অগপৰ পিছত থিয় দিছে বিজেপি। বিজেপিহে ভাৰতবৰ্ষৰ কাৰণে মূল শত্ৰু আৰু সেই বিজেপি আছে যিহেতু অগপক পৰাজিত কৰিবই লাগিব, কাৰণ বিজেপিৰে নেগুৰত ধৰিছে। বিজেপি নাথাকিলে অগপ কেই মিনিট থাকিব, ইয়াতে দলটো কি থাকিব? যাৰ কেণ্ডিডেটে কান্দি কান্দিকৈ নাটক কৰি আছে সেই অগপ দল থাকিব লাগে ধৰি আছে। কালিও ষ্টেজত পাম দি বক্তা তাত দিয়াছে ৰাজনাথ সিঙৰ মিটিঙত। বিজেপিৰ পাম্পত চলি থকা অগপক আমি বিশেষ গুৰুত্ব দিয়া নাই। এটা 72-76 বছৰ বয়সৰ মানুহ এটা ৰাজনৈতিক নেতাই যদি হকে বিহকে কান্দিয়ে থাকে এটা কান্দুৰা বুলি নকয় কি ক'ব? মই কওঁ, ক'বলৈ টান পাইছোঁ ৰাইজে কৈছে। ঠিক আছে, দুজন থাকিলে, এজন আউট হ'ল, দুজন থাকিলে মন্ত্ৰী হ'ল, তাৰ ৰুলছ ফ্ৰেম হৈ পেলাই লাগু হৈছে। তেওঁলোকক যদি সোধে কি কয়, সুধিলে কয় আমাৰ পূৰ্বস্থিতি, বোলে পূৰ্বস্থিতি কি, পূৰ্বস্থিতি ভিন বিশ্ব যে বক্তৃতা দিম বিৰুদ্ধে ভোটটো দিম কাৰ সপক্ষে, মন্ত্ৰীত্ব এৰি ভাৰতী দিম ভিন বিশ্বত গৈ যোগদান কৰিম, এইটো নেকি অগপৰ স্থিতি? এতিয়াতো এই অগপ সেইদিনাখন এছেম্বলিত অখিল আৰু মই যুদ্ধ আৰম্ভ কৰিছিলোঁ এন পি এছ বাতিল কৰিব লাগে, মুখ্যমন্ত্ৰীৰ লগত বিতৰ্ক, এন পি এছ বাতিল নকৰে, আবুল তাবুল কৈছে, সেইবিলাক এতিয়া মই নাযাওঁ। মই অগপৰ নেতা এজনক সুধিলোঁ, মাজে মাজে তোমালোকে বাহিৰত এন পি এছ বাতিল হ'ব লাগে বুলি কোৱা, আজি কি ষ্টেণ্ড তোমাৰ? অসুবিধা আছে, অসুবিধা আছে। মুখ্যমন্ত্ৰী এন পি এছৰ সপক্ষে কৈ আছে, তেওঁলোকে মৌনতাৰে অসুবিধা আছে, এই হ'ল এক অগপৰ।